অভিমানবোৰ যদি প্ৰেম হৈ যায় আৰু প্ৰেমবোৰ যদি অভিমান হৈ যায় তেন্তে তেন্তে তেনে অভিমান কৰাত বাধা কিহৰ খংবোৰ যদি মৰম হৈ যায় তেন্তে কাজিয়াৰ আঁৰত বেদনা কিয় প্ৰেম যদি এনেকুৱাই তেন্তে আপোন হিয়াখন নিজৰ কৰি লোৱাত ইমান অজুহাত কিহৰ মৰমবোৰ হয়তো এনেকুৱাই য'ত পোৱাৰ আশা আৰু নোপোৱাৰ দোমোজাত সকলো হেৰাই যায় লাহে লাহে অভিমানবোৰ বাঢ়ি যায় সময়বোৰ কমি যায় মনৰ হেঁপাহবোৰে দুগুণে বাঢ়ে সেয়েহে ভয় লাগে জানা এই অভিমানবোৰ যদি আকৌ প্ৰেম হৈ যায়